বহুত ডাঙৰ প্ৰব্লেম, মোৰ বাইকৰ মিটাৰৰ লাইন চাইন নোহোৱা হৈ গ'লচোন। কি হ'ল, একো দেখা পাই থকা নাই, লাইট অফ হৈ গৈছে, মিটাৰতো লাইন নাই, কিন্তু বাইক ষ্টাৰ্ট হৈ আছে। এইটো আৰু কি খাতাৰনাক প্ৰব্লেম। চব ফিউজ বেয়া হৈ গ'ল, বাৰ বাৰ ফিউজ লগাই আছো, ফিউজ উৰি যাই আছে। ভালে সকলোৱে, আৰু এতিয়া টাইম হৈ আছে 11:31, বাইক ইয়াতে ৰখোৱা আছে, বস্তু চস্তু বান্ধা হৈ গ'ল। ইয়াৰ আগৰ ভিডিঅ'টো কৈছিলোঁ, আমি আহি পাইছোঁ জোৱাই, ভাবিছিলোঁ শিলচৰ যাম, কিন্তু বহুত কাম বাকী আছিল, এইবিলাক কৰোঁতে ৰাতি দেৰি হৈ গ'ল, গুৱাহাটীৰ পৰা দেৰিকৈ ওলালোঁ, 3টাত ওলাই কেনে জোৱাই আহি পাইছোঁ, ধৰি লওক 10টামান বাজিছে। তো যি নহওক, ৰাতি ভালকৈ শুই টোপনি কমপ্লিট কৰি ল'লোঁ, এতিয়া একো চিন্তা নাই, বাছ আগুৱাই কেনে গৈ থাকিব লাগে। কিন্তু তাৰে আগতে মোৰ বাইকৰ চেইন লিপ কৰিব লাগিব। এটা বস্তু চাওক না, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। দেখা পালো এইফালে কাঠ থৈ দিয়া আছে, বোলো তাতেতো বাদাম থাকিবই, আনি কিনে লগাই দিছো। এইখন বাইকত মিডল ষ্টেণ্ড নাই ন, বহুত অসুবিধা হয় অকলে। এতিয়া আৰু টেনশ্যন নাই, ধৰি লওক 500 কিলোমিটাৰ। থেংক ইউ চ' মাচ মডুল ইণ্ডিয়া, ইমান ধুনীয়া প্ৰডাক্ট দিয়াৰ কাৰণে। আৰু এটা বস্তু আছে, নেক্সট ভিডিঅ'ত দেখাম। অ'কে গাইছ, চব হৈ গ'ল, এতিয়া ইয়াৰ পৰা ওলাই যাওঁ, ঠিকে, বাই বাই। আৰু এতিয়া টাইম হৈ আছে 12:24। ৰাতি ঠাণ্ডা আছিল, বাট এতিয়া ঠাণ্ডা লাগি থকা নাই, 23 ডিগ্ৰী হৈ আছে। ৰাতি চাগে 18 নে 17 এনেকুৱা আছিল। আহি পালোঁ লালং পাৰ্ক, ইয়াৰে পৰা শিলচৰ 170 নে 180 কিলোমিটাৰ এনেকুৱা কিবা আছিল, পাহৰিছোঁ একজেক্টলি মনত নাই। লাষ্ট টাইম যেতিয়া শিলচৰৰ পৰা গুৱাহাটী গৈছিলোঁ, তাৰে পৰা ওলাইছিলোঁ 10টা বজাত, আৰু 2টামান বজাত জহাই পাইছিলোঁ। তো 4 ঘণ্টা এনেকুৱা লাগিছিল, তো ইয়াৰ পৰা তেনেকুৱাই লাগিব, কিন্তু যদি বেছি ৰখোঁ তেতিয়াহ'লে লেট হৈ যাব। আৰু গাইজ, ভিডিঅ' চাই কেনেকুৱা লাগি আছে কমেণ্ট কৰি জনাব নাপাহৰিব। নতুন কেমেৰা দি ৰেকৰ্ড কৰি আছোঁ, গোপ্ৰ' Hero 11 দি, কোৱালিটি কেনেকুৱা আহিছে সেইটোও কৈ দিব। ইফালে আছে জোৱাই চিভিল হস্পিটেল। অলপ দূৰ আহি কিনে ৰখিলোঁ, ইয়াতে টল প্লাজা আছে, আৰু ইয়াতে আমাৰ চবৰে বাইক ৰখোৱা আছে, মানুহ আহিছে, আহি কিনে ফটো লৈ আছে। অকণমানত কিছুমান ল'ৰা আহিছিল, আগত দুজনী ছোৱালী আহিছে, বাপৰে বাপ, বাইক চাই কিনে পাগল হৈ গৈছে, আমাক পোজ মাৰি আছে। বাইক কেছে লাগা, বৰ আচ্ছা, হা। ইয়াতে ৰখিলোঁ বহুত সময়, ফটো উঠিলোঁ, ৰীল বনালোঁ, বহুত কিবা কিবি, 1 ঘণ্টামান হ'লেই ইয়াতে ৰখা। চ' এতিয়া আকৌ গৈ থাকোঁ, ভাবিছিলোঁ এটা ষ্ট'ৰী দিওঁ, যিহে ইয়াৰে প্ৰচুৰ ইণ্টাৰনেট আপলোডে হৈ থকা নাই, 10 ছেকেণ্ডৰ ষ্ট'ৰী এটাও আপলোড হোৱা নাই। বাই বাই। অ' বাইকৰ চাউণ্ড শুনা পাইছে ন, টেনাৰ আৰু ইষ্টোৰ ৰখি আছে, আৰু কিবা আহিব নেকি, কিন্তু এইখনতো চাইলেণ্ট পাৱাৰ ন। কি পালোঁ, আচ্ছা এইটো সেইটোৱে জেগা, ইয়াৰে পৰা উমৰাংছো যাব পাৰি, 8 মাইল এইটো জেগাৰ নাম। এইফালেদি আমি উমৰাংছো গৈছিলোঁ, এই কি কৰি আছে, এই দুখন বাইকৰ চাউণ্ড শুনা পালে ন, কোনো মানুহ নোচোৱাকৈ নাথাকে। বহুত দূৰ অহাৰ পিছত এখন হোটেল পালোঁ, ভাবিছোঁ ইয়াতে খাই লওঁ, 1:25 হ'ল, চলো। মানুহ ভিৰ লাগি গৈছেচোন, বাইক দেখা পায়, বাইক তাতে পাৰ্কিং কৰি কেনে ইয়াতে অৰ্ডাৰ দিছিলোঁ, ভাত আহি গ'ল, তো এতিয়া টিপ টপ খাওঁ, তাতে খোৱা আৰম্ভ কৰিলে। এইবিলাক কি পাত কবি, খাচ কবি খাই ৰে, বাৰ্গাৰৰ মালটো বুলি খামাম বস্তু দিছে চোন, চিকেন, তাৰপিছত আৰু কি কিবা দিছে নাজানো আৰু, হ'ব দিয়ক, খাই লওঁ আৰু যি দিছে। অ'কে গাইছ, খোৱা লোৱা কৰি অলপ দেৰি ৰখিলোঁ,
रील एटा अपलोड करिबो आसिल अपलोड करि दिसु आपनलके इंस्टाग्राम मा छाइल पारिबो धुनिया साय कमेन्ट एटा करि दिबो आरो एटिया गय थाकु अमर आजिर डेस्टिनेशन लइके आरो गाइस इंस्टाग्राम न कालिबोरा एटा प्रब्लेम होइसे ओ ताके सिन्डा करिसु माने जदि फिल्टर टिकेन अपलोड करू न एटु ब्लैक स्किन एनुका एनुका करि थके कियो बा आरो कारबा लगत एनुका होय नेकि कमेन्ट करि गने जनाबसुन एरा का गया हे ब्रेक मानना परेगा एखिनि जागा दाखा बा गने आटा कथा मन परिसे सोनापुर टनेल आजिर परा दुइ मामान आगत जायसिलु फसि गिसिलु सोनापुर टनेलत आरो बेसिरु नाय 20 किलोमिटार मान गले टनेल तो पाइ जाम एनहन इयाते गबा नासिलु किबा बजार आसिले पाहरि गइसु दे किमान आरो जागार नाम मन राखिम इमान जागात गइसु न गुटे जागार नाम मन राखा धेमाली न होय आही पालु गाइस ले ड्रीम बाय मानुहे कय लाटुम बाय किन्तु न होय ले ड्रीम बाय खतरनाक नाम सुन मय जते खरु आसिलु न कोनबा जते सिलसर आहे तेटा मुख कय आगर जागे लाटुम बाय पाए लाटुम बाय नाइट सुपर रखाय ताते भातसार खाओ बाप रे बाप ट्रक लाइन छक ना सब 10 टका दाम पार ओ बाप रे बाप टनल पय नाय आरो एटिया कन्वर्टो कॅमेरा लगाय दिसु एटु व्यू केनका लागि আছে कमेंट करे जनाबसुन किबा रात्ता सोरा नै किबा जागा पालु सगे एटिया आरो बडवान मय आगर आसु बाकी सब पिसर আছে पिसर बहुत खम बाइक चलाबो नोआरु एटिया रास्ता पुरा खाली खाली होय আছে न तेनुका टाइप साइकेने ভাল লাগে যদি কোনমুখৰ বাইকখনক সাইকেলে বহুত খমে বাইক চলাও চকু বিখাই যায় নলে টুপুরি টুপুরি লাগে হেৰি কাৰণ মই আগত আহি গলো ৰাস্তা চাওক না ৰাস্তা চাওক কি ধুনীয়া ৰাস্তা এনেকুৱা ৰাস্তা আৰু ক'ত পাব নেকি ক'তো নাপায় যদি এনেকুৱা ৰাস্তা লাগে তেতিয়াহ'লে ইফালে আহি যাব আৰু যোৱাকালি যে চলাই আছিলোঁ ইয়াতকৈ বেয়া ৰাস্তা আছিল এইখিনি কিবা জেগা হৈ পালোঁ নামটো মনত পৰি থকা নাই টানেল পোৱা নাই আৰু অলপ দূৰ আছে ওসুরি রাস্তার বাইক চলাই চলাই ভাগর লাগিছে অলপ অলপ সব ভাবিছ অকমান রকিল আরেরা কিমান উড়ছে রাস্তাত তিন ফুট উড়ছে ট্রাকর ভিতর কি আছে সাইকেল আছে এলো কে আইছে ট্রাকল লাগি রে দিছে ভাই বলে কি হইছে যা যা ভাই যা বাই বাই এতে রকিল অলপ সময় রেস্ট ললু এটা টাইম হইছে 4টা 25 12 ভাই টেনার লগেনে ফাস্ট আইছে ন ইমান দূরত সেইটো কাৰণত অসুবিধা হৈ আছে অলপ অলপ আৰু পিলিয়নো আছে পিঠিত বেগো আছে সেইকাৰণে তাক অকণমান ৰেষ্ট দিব লাগে বাকী আমাৰ একো প্ৰব্লেম হোৱা নাই ৰাস্তা চাওক না ৰাস্তা ৰাস্তা অ' হো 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 এই ৰাস্তাত কাৱাছাকি নিঞ্জা H2 আৰু ZX10R কিবা ক'ব নেকি যদি ক'ব মন গৈছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত কৈ দিয়ক আৰু সেইফালে চাওক ট্ৰাকৰ খুন্দা খুন্দি লাগিলে হয় এইখিনি জেগা আছিল বাপরে বাপ এরু জায়গার নাম টংসেং অলপ দূর আহি কেনে রখিছো মানে সিরাজার বাইকখন স্টার্ট হওয়া নাছিল তাকে ফিউজ সিউ চেক করিলু কিবা প্রবলেম গয়ে পোৱা নাই এবার ধাক্কা মারিলো স্টার্ট হৈ গল তাৰপিছত আকৌ বন্ধ হৈ গল আকৌ রাজাই লৈ গৈছে তল ফালে ঘূৰি আহাই নাই তো এতিয়া আমি রাজার ওচৰ লৈকে গৈ আছো চাও কি হৈছে কি হোৱা নাই বাইক ঠিক হ'ব আরে রা ঠিক হ'ব मतलब कि ये रास्ता ना हम लोग से बहुत प्यार करते हैं लास्ट बार लास्ट टाइम भी लास्ट टाइम नहीं होता है लास्ट टाइम आई सो तेतिया दांत लगी पार भांगी पूरी से इबार बाइकर आईसी उरी गिस मो पुता फाटी गिस तो आईसी को साथ ही बाइकर पुता फाटी गिस शेष जिंदगी लास्ट टाइम क्या हुआ था क्या 10 मिल गया बहुत समय रखा पीछे गाड़ी पाल तेजपुर बोले तो भाई गई आगर तला कले कि बैपास मानने शिलचर लेफ्ट सैडे जा लगे राइट सैडे जाए आगर तला हम एक ना बहुत हेल्प हो जाते नुमा दिल क्या बेलेग व्यवस्था करूँ तार लगे आम शिलचर भाई माति दूँ तक देखा जा
এটা বাইকখন বান্ধাবান্ধি কৰিব লাগিব তো বাইক বলেৰো পিকআপত পঠাই দিলো আৰু এতিয়া আমি ৰেডি হৈ আছো যাব কাৰণে টাইম হৈ আছে 7:10 কেইটা বজাত যে গৈ পাম একো গ্যারান্টি নাই যোনখন গাড়ীত পঠাইছো গাড়ীখন আগৰজলা যাব আমাক কলে কি বদৰপুৰ ঘাটত ৰখাই দিম মই যে কৈ আছিলো সেই জায়গাটোৰ নাম হল বদৰপুৰ ঘাট হ'ব একো নাই বহুত হেল্প হৈ গ'ল এই জংগলত ফচি থকাতকৈ বহুত ডাঙৰ প্ৰব্লেম মোৰ বাইকৰ মিটাৰৰ লাইন চাইন নোহোৱা হৈ গ'লচোন কি হ'ল একো দেখা পাই থকা নাই লাইট অফ হৈ গৈছে মিটাৰতো লাইন নাই কিন্তু বাইক ষ্টাৰ্ট হৈ আছে এইটো আৰু কি খাতাৰনাক প্ৰব্লেম অলপ বাইকখন পোহৰত লগাওঁ আৰু চবতকৈ ডাঙৰ কথা বাইকৰ পৰা বস্তু খুলি দিছোঁ তাৰে পিছত বেয়া হৈছে ধ্ৰুৱ ভায়াটক আকৌ ভয় খুৱাম এখন বাইকটো বেয়া হ'ল পঠাই দিলোঁ সচ বল ৰাও মোবাইল মে চাৰ্জাৰ হে মিটাৰ মে লাইন নিয়ে লাইট নেই জ্বল ৰা ইন্ডিকেটর নেই চল রা খেলা হবে দাদা খেলা হবে খতম এটা গাইস এটাই উপায় লাক মারি করে চাও মানে কিক মারি চাও না হবো এটা উপায় আছে চাও সেম জায়গা পাই কিছু না মানে যাবা নি দিয়ে আর হ্যালো এ হে হো গিয়া মিটার মে লাইট আ গিয়া রে তিন দিনে मेरे बैग में फ्यूज का तख्ता फ्रेम बेकार हो गया था इसलिए नहीं हुआ नहीं कहीं पे शॉर्ट हुआ है 110% हो गया भाई इससे हो गया बाप रे बाप तमाम प्रॉब्लम देखो ये तो रास्ता खोल ले कि एनोवा है नहीं कि 300 जगह खबर तो फसी गलो তেতা কিন্তু বাইকৰ একো প্ৰবলেম নাছিল ৰাস্তাৰ প্ৰবলেম আছিল এতিয়া ৰাস্তা আগৰ নিচিনা আছে বাইকৰ প্ৰবলেম আহিছিল ফিউজটো চেঞ্জ কৰি দিলোঁ এতিয়াতো ঠিক আছে আৰু যেতিয়া মই আনিনি গৈছিলোঁ তেতিয়াও ফিউজ বেয়া হৈছিল বেয়া হওঁতে তিনিটা নে চাৰিটা ফিউজ মই এক্সট্ৰা থৈ দিছোঁ যাতে কেতিয়াবা দৰকাৰ হ'লে আকৌ লগাব পাৰোঁ চ' এইটো কাৰণত খুলিলোঁ আকৌ নতুন ফিউজ লগাই দিলোঁ বেছি সময় নালাগিল জাষ্ট 2 মিনিটৰ কাম আৰু ভাগ্য ভাল চাওক যেতিয়া বাইকৰ পৰা বস্তু খুলিছোঁ তাৰে পিছতে এইখিনি হৈছে চ' যি নহওক তাম ভোক লাগি আছে সেম জায়গাত বহুত দিন পাছত আকৌ ভাত খাওঁ ইফালে আছে চিকেন ইফালে আছে বহুত কিবা কিবি ওকে গাইজ খোৱা লোৱা হৈ গ'ল এতিয়া ওলাই যাওঁ আমাৰ ডেষ্টিনেশ্যনৰ ফালে আকৌ ফিউজ উৰি গ'ল ফগ লাইটৰ চাগে কিবা প্ৰব্লেম হৈছে প্ৰব্লেমে প্ৰব্লেম কি ক'ম আৰু সব ফিউজ বেয়া হৈ গ'ল বাৰ বাৰ ফিউজ লগাই আছোঁ ফিউজ উৰি যাই আছে এতিয়া লাষ্ট ট্ৰাই কৰি আছোঁ এতিয়া লাষ্ট ট্ৰাইটো এইটো কাম চলি যাব কিন্তু কথাটো লাইট নজ্বলে আৰু এইটো ফিউজ যে মই ডাইৰেক্ট কৰি আছোঁ ন ইয়াতে ফিউজ নুৰে এবাৰ উৰিব থাকিলে বেলেগ বস্তু উৰিব কিন্তু এই ৰাতিৰ আন্ধাৰত আৰু যদি বেলেগ কিবা বস্তু বেয়া হ'ব লাগে বহুত বেয়াকৈ ফচিম এতিয়াতো কাম কৰি আছে চলতি অৱস্থাত কেলে বন্ধ হৈ যায় এইবিলাক কি নাটক দি আছে ৰাতি জানো গাইজ এতিয়া এনেকুৱা অৱস্থা আমাৰ মোবাইলৰ ফ্লেছ মাৰি কেনে যাব লগা হৈছে বাইকৰ হেডলাইট চেডলাইট একো নজ্বলে মিটাৰতো লাইন নাই চাওক কিন্তু বাইক ষ্টাৰ্ট হৈ আছে উপায় নাই যাব লাগিব আৰু বাৰ বাৰ ফিউজ উৰি আছে বহুত চেষ্টা কৰিলোঁ কিন্তু বুজিব পৰা নাই প্ৰব্লেম কি হৈছে বাৰ বাৰ ফিউজ চেঞ্জ কৰোঁ আকৌ ফিউজ উৰি যায় ফিউজ এতিয়া ডাইৰেক্ট কৰি দিলোঁ তাৰে পিছত আৰু এটা ডাঙৰ প্ৰব্লেম হৈ গ'ল বেটেৰীৰ পৰা যোনটো লাইন আহে ন মেইন ফিউজটো উৰি গ'ল 20 নম্বৰ ফিউজটো এতিয়া কি কৰিম স্ক্ৰুড্ৰাইভাৰো নাই লগত ভাগ্য ভাল এই স্কুটি এখন যে গৈ আছে সন্মুখত ইহঁতে আহি আছিল সিহঁতক ক'লোঁ যে স্ক্ৰুড্ৰাইভাৰটো দিয়া অলপ স্ক্ৰুড্ৰাইভাৰ দিল সেইটো খুলি কেনে সেইটো ফিউজ এতিয়া ডাইৰেক্ট কৰি দিছোঁ এতিয়া চাওক লাইটৰ পোহৰ চোহৰ একো নাই কিন্তু বাইক চলি আছে আৰু সিহঁতক কৈছোঁ ভাই তহঁতে আমাক অকণমান আগলৈকে লৈ ব'ল কাৰণ ধ্ৰুৱ ভায়াহঁতে চবে আগত গুচি গৈছে সিহঁতে গমেই পোৱা নাই যে আমি পিছত আছোঁ মানে কি ক'ম আৰু বেলেগ প্ৰব্লেম হৈছে এতিয়া ইহঁতৰ লগত গৈ থাকোঁ ইহঁতৰ ভৰসাত গৈ আছোঁ মানে ইহঁতে যদি লাইট অফ কৰি দিয়ে ক'ত যে গৈ শুনা মানে হিচাপ নাই ৱেলকাম টু শিলচৰ ফাইনেলি এণ্টাৰ কৰিছোঁ হেডলাইট চেডলাইট মিটাৰ চিটাৰ একো কাম কৰি থকা নাই বাইকখন যে চলি আছে ন তাকে শুক্ৰিয়া আৰু এতিয়া টাইম কিমান হৈছে চাওক 1:25 এতিয়া বিচাৰিব লাগে হোটেল যোনখন হোটেলত থকা কথা আছিল সেইজন মানুহৰ ফোন চোন নালাগে মানে শুই গৈছে এতিয়া আৰু তেওঁৰ আশাত থাকি লাভ নাই বেলেগ হোটেল বিচাৰিব লাগিব কি যে কষ্ট